নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল ইজিৱৰ্ল্ড যোৰহাটলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ যোগেদি আপুনি জানিব পাৰিব কেনেকৈ আধাৰ লিংক কৰিব পাৰি অনলাইন। সবিশেষ মই ভিডিঅ'টোৰ যোগেদি দেখুৱাম। চ' আহক আৰম্ভ কৰোঁ। গুগলত ইনকম টেক্স ইণ্ডিয়া টাইপ কৰিব, টাইপ কৰাৰ লগে লগে ওপৰত আপুনি দেখা পাব, ইয়াতে প্ৰথমতে আপুনি পাব ই ফিলিং হোম পেজ ইনকম টেক্স ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ। ইয়াত www.incometaxindiaefilling.gov.in এইটো ৱেবছাইট, এইটো আপুনি লিংক ইয়াতে আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে যিটো ইণ্টাৰফেচ ইয়াতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ইনকম টেক্স ডিপাৰ্টমেণ্টৰ যিটো ই ফিলিং ইয়াতে অ'পেন হ'ব। অ'পেন হোৱাৰ এই পেজটোত আপুনি দেখা পাইছে ইয়াতে কুইক লিংকছৰ যিটো অপশ্যন আছে তাৰ তলফালে দেখা পাইছে লিংক আধাৰ এটা অপশ্যন আছে। লিংক আধাৰত জাষ্ট আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এটা পেজ অ'পেন হৈছে, ইয়াতে আপুনি দেখা পাইছে লিংক আধাৰ। ইয়াতে আপুনি জাষ্ট আপোনাৰ পেন নাম্বাৰ দিব লাগে, আপোনাৰ আধাৰ নাম্বাৰ দিব লাগে, নেম এজ পাৰ আধাৰ, আধাৰত যি হিচাপে আপোনাৰ নামটো আছে দিব লাগে ইয়াতে। আৰু এই কেপচা ছল্ভ কৰিব লাগে, খালি এইটো আই এগ্ৰি দ্য ভিজিব ভেলিডেট মাই আধাৰ ডিটেইলছ উইথ UIDAI, ইয়াতে আপুনি জাষ্ট ক্লিক কৰিব লাগিব। আৰু যদি কেপচাটো কিবা কাৰণে আপুনি ছল্ভ কৰিবলৈ অসুবিধা পায়, যদি ইয়াত অলপমান বেকা বেকে কিবা আখৰ দেখা পায় বা অসুবিধা হয় কিবা কাৰণে, তেতিয়া আপুনি তলত আৰু এটা অপশ্যন আছে, আপুনি ইয়াত OTP এটা আপুনি ৰিকুৱেষ্ট কৰিব পাৰে। আপোনাৰ যিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ তাত আপুনি এটা OTP ৰিকুৱেষ্ট কৰিব পাৰিব। ৰিকুৱেষ্টৰ অপশ্যন এটা আছে, গতিকে প্ৰথমতে মই ইয়াতে ফিল আপ কৰি লওঁ। ফিল আপ কৰি মই দেখুৱাম নেক্সট পৰ্যায়লৈ আমি কেনেকৈ আগবাঢ়িব পৰা যায়। মই ফিল আপ কৰাৰ পিছত আপোনাৰ ইয়াতে কেপচাটো ইয়াতে ছল্ভ কৰিছোঁ, লিখিছোঁ। লিখাৰ পিছত মই লিংক আধাৰ অপশ্যনত ইয়াতে তলত যিটো পাইছোঁ তাতে আপুনি ক্লিক কৰিব লাগিব। লিংক আধাৰটো ক্লিক কৰাৰ লগে লগে ইয়াতে দেখা পাইছে লিংক আধাৰ ইয়ৰ ৰিকুৱেষ্ট হেজ বিন চেণ্ড টু UIDAI ফৰ ভেলিডেশ্যন অফ আধাৰ। ইয়াত দেখা পাইছে আপুনি পেন কাৰ্ডৰ লগত আধাৰটো লিংক কৰাৰ কাৰণে ইয়াতে ষ্টেটাছটো আহি গৈছে, ইয়াতে অলৰেডি ইয়াতে ভেলিডেশ্যনৰ কাৰণে চেণ্ড কৰা হৈছে বুলি আহিছে। আৰু আপুনি ষ্টেটাছটো কেনেকৈ চেক কৰিব লাগিব, অলৰেডি ভেলিডেট হৈ থকা এটা একাউণ্ট মই দেখুৱাম কেনেকৈ আপুনি ষ্টেটাছটো আপুনি তাত লিংক হৈছে নাই চেক কৰিব লাগে। ছেম পেজতে, ছেম আপুনি ই ফিলিং অপশ্যনতে হোম পেজতে দেখা পাইছে প্লিজ চেক দ্য ষ্টেটাছ লেটাৰ বাই ক্লিকিং অন লিংক আধাৰ হাইপাৰ লিংক ইন দ্য হোম পেজ। চ' হোম পেজত আপুনি জাষ্ট ক্লিক কৰিব লাগে, ইয়াতে ক্লিক কৰাৰ পিছত লিংক আধাৰ যিটো অপশ্যন আছে ইয়াতে আপুনি আকৌ যাব লাগিব। ইয়াতে ক্লিক হিয়াৰ টু ভিউ দ্য ষ্টেটাছ ইফ ইউ হেভ অলৰেডি ছাবমিটেড লিংক আধাৰ ৰিকুৱেষ্ট, ইয়াতে আপুনি ক্লিক হিয়াৰ অপশ্যনত ক্লিক কৰিব লাগিব ষ্টেটাছ চেক কৰাৰ কাৰণে। ইয়াতে পেন নাম্বাৰ আৰু আধাৰ নাম্বাৰ দিব লাগে। পেন নাম্বাৰ আধাৰ নাম্বাৰ দিয়াৰ পিছত মই যিটো এতিয়া এপ্লাই কৰিছোঁ, যিটো আপোনাৰ লিংক কৰিবৰ কাৰণে মই ট্ৰাই কৰিছোঁ, তাকে মই দি পেলাই চাওঁ। এতিয়া ফাৰ্ষ্ট লিংক আধাৰ ষ্টেটাছত যিটো মই এতিয়া জাষ্ট এপ্লাই কৰিছোঁ লিংকৰ কাৰণে, তাতে মই এইকেইটাই মই পেন নাম্বাৰ আৰু আধাৰ নাম্বাৰতে দি ষ্টেটাছটো চেক কৰিম। এতিয়া ইয়াতে দিয়াৰ পিছত যিকেইটা আপোনাৰ পেন নাম্বাৰ আৰু আধাৰ নাম্বাৰ দিয়াৰ পিছত ইয়াতে ভিউ লিংক আধাৰ ষ্টেটাছত আপুনি জাষ্ট ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে য়েছ, অলৰেডি লিংক হৈ গৈছে, ইয়ৰ পেন ইজ লিংক টু আধাৰ নাম্বাৰ, এইটো দেখা পাইছে ইয়াতে আহি গৈছে। চ' আমাৰ যিটো এপ্লাই কৰিছিলোঁ, যিটো মই পেজটো ফিল আপ কৰিছিলোঁ ফৰ পেন কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিবৰ কাৰণে, সম্পূৰ্ণ হৈছে প্ৰচেছটো। উইদিন ভিডিঅ'টো বনাই থকাৰ সময়তে গোটেই কামখিনি হৈ গ'ল। চ' এই পাঁচ মিনিটতে এইখিনি কাম অতি সহজতে হৈ গ'ল। চ' নেভাৰ টু ৱৰি ফ্ৰেণ্ড, অতি সহজতে আপুনি আধাৰৰ লগত আপোনাৰ পেন লিংক কৰিব পাৰিব, যিহেতু পেনটো বেংকৰ একাউণ্টৰ লগত জড়িত হৈ থাকে, গতিকে অভিয়াছলি গোটেইখিনি লিংক হৈ গ'ল এতিয়া আপোনাৰ। চ' যদি ভিডিঅ'টো আপোনাৰ হেল্পফুল হৈছে তেন্তে আপুনি প্লিজ শ্বেয়াৰ কৰিব আৰু আনকো উপকাৰ কৰিব, যাতে তেওঁলোকেও সুবিধা হয়, কোনো নিশ্চিন্ত মনে অতি সহজতে আধাৰৰ লগত পেনটো লিংক কৰিব পাৰে।